সকলোকে নমস্কাৰ জনাইছো মই বনস্মিতা নাথ আপোনালোক সকলোকে CSAP IS একাডেমীলৈ লগতে আজিৰ এই সেশনটোলৈ স্বাগতম জনাইছো আজি আমি এটা ইম্পৰ্টেন্ট টপিকৰ ওপৰত কথা পাতিম দ্যাট ইজ ইউনিফৰ্ম সিভিল কোড ওকে যেটো আমাৰ GS পেপাৰ নম্বৰ 2 পলিটিৰ ফালৰ পৰা ইম্পৰ্টেন্ট হ'ব সো আমি সকলোৱে জানো গম পাইছো যে উত্তৰাখণ্ড has become the first Indian state to implement UCC so UCC হয় কি what are its positive impact what are its negative impact way forward কি হয় এই গুটেইখিনি বস্তু মেইনছৰ ফালৰ পৰা বা মেইনছৰ পইণ্ট অফ ভিউ ৰে আমি গুটেইখিনি বস্তু চালি জাৰি চাব ট্ৰাই কৰিম আৰু লাষ্টত প্ৰিলিমছৰ কোৱেশ্চন আৰু মেইনছৰ কোৱেশ্চনো ইয়াতে থাকিব ওকে সো মুভিং ফৰৱাৰ্ড So Uttarakhand has become the first Indian state to implement uniform civil code. Jitu 2022 sonor assembly electionot promise kora hoisile je UCC implement kora hobo hetu kori dia hol Uttarakhandot kori dise okay so amak jodi examot hude first Indian state to ami Uttarakhand answer to dibo lagibo yar goat ইয়াৰ আগৰ পৰাই চলি আহি আছে পৰ্তুগিজ ৰুলৰ সময়ৰ পৰা চলি আহি আছে সো উত্তৰাখণ্ড has become the first state এতিয়া যদি খুদে যে ওভাৰঅল আমাৰ ইন্ডিয়াত কোন দুখন ষ্টেটত আছে দ্যাট ইজ গোৱা এণ্ড উত্তৰাখণ্ড ওকে সো হোৱাট ইজ UCC যে UCC ensures equal laws for every citizen across all religion concerning marriage divorce and inheritance and property ঠিক আছে সো আমি যদি UCC অকমান simplified way আমি বুজিব চাও So আমি এনেকে বুজিব পাৰো suppose এজন হিন্দু ধৰ্মৰ মানুহে এটা ক্ৰাইম কৰিলে এজন মুসলিম ধৰ্মৰ মানুহে এটা ক্ৰাইম কৰিলে বা খ্ৰীষ্টিয়ান পাৰ্সি শিখ জৈন বুদ্ধিষ্ট এনি ধৰ্মৰ মানুহে যিকোনো এটা যদি ক্ৰাইম কৰে তাৰ কাৰণে ক্ৰিমিনেল লজৰ আন্ডাৰত হেই মানুহজনক সেম পানিশমেন্ট দিয়া হ'ব দ্যাট ইজ ইউনিফৰ্মিটি আমি তো ধৰ্মটো চাই থাকা নাই ধৰ্মৰ মতে আমি পানিশমেন্টটো নিদিও আমি ক্ৰাইমটো যেটো কমিট কৰিছে তাৰ মতে আমি পানিশমেন্টটো দিম দ্যাট ইজ ইউনিফৰ্মিটি across all religious communities in terms of criminal laws but what about the personal laws bilakor khetrot there is no uniformity personal laws bilakor khetrot tat uniformity nai eta personal laws bili kole ami ki bujibo paru personal matters ki hobo marriage inheritance divorce adoption ei bilak hobo personal matters so personal matters bilakor khetrot hindu dhormor mote hindu marriage act beleg hoy muslimor mote muslim marriage act beleg hoy so bibhinno dhormor bibhinno beleg ki follow kora hoy law follow kora hoy ঠিক আছে so তাতে irrespective of the all religious communities গোটেই ধৰ্মৰ মানুহৰ কাৰণে এটা ইউনিফৰ্ম বা এটা কমন ল আনাৰ কথা কৈছে UCC এ that is uniform civil code ঠিক আছে that is uniform civil code so আমি যদি একদম simplified way বুজিব লাগে so এইটো এটা কি হয় কমন ল হয় so আমি ক'ব পাৰো one nation one law ঠিক আছে one nation one law so yate uniformity kotha koa hoise okay so it aims to replace the different personal laws that currently governing personal matters within different religious communities jitu kotha moi kolu okay so agor pora jodi ami history chabo jao amar kenekwa hoy agor pora hindu dhormot kenekwa ke ami bahut agor pora kenekwa ke follow kori ahi aso jenake shastro thake right তো যিকোনো ম্যাটারে হক পার্সোনাল যিকোনো ম্যাটারে হক শাস্ত্রত কি থাকে তার সলিউশন টু দিয়া থাকে আৰু এই শাস্ত্র বিলাকৰ পৰা ইন্টারপ্রেট কোনে কৰে শাস্ত্র বিলাকৰ পৰা ইন্টারপ্রেট কৰে ব্ৰাহ্মণ বিলাকে ঠিক আছে আৰু তাক এক্সিকিউট কৰে ৰজা বিলাকে তেনেকে আমি চলি আহি আছো ঠিক আছে তেনেকে আমি চলি আহি আছো মুসলিমত থাকে শরিয়া ল তো শরিয়া লৰ ইন্টারপ্রেট কোনে কৰে কাজী বিলাকে ইন্টারপ্রেট কৰে implement kune kore execute kune kore nabab bilake execute kore right nabab bilake execute kore so teneke soli ahi asile tar pisot ahile english bilak britishers bilak ahile east india company ahile to jimbilak english subjects asile he bilakot to tahate law banai dile but dekhile je ইয়াতে রিলিজিয়াস ডাইভার্সিটি বেলেগ আছে আৰু সব রিলিজিয়নতে বেলেগ কি কৰা হয় বেলেগ কে কি কৰা হয় প্র্যাকটিসেস বিলাক ফলো কৰা হয় তো তাৰ মতে কি আনা হল তাৰ মতে বিভিন্ন ধৰণৰ হিন্দু উইডো ৰিমেৰিজ এক্ট এই বিভিন্ন ধৰণৰ এক্ট আনা হল বিভিন্ন ধৰণৰ লেজিসলেশন আনা হল ডিফারেন্ট রিলিজিয়নৰ কাৰণে ঠিক আছে ডিফারেন্ট রিলিজিয়নৰ কাৰণে বিভিন্ন বেলেগ ধৰণৰ লস ইয়াতে লৈ আহা হল ঠিক আছে
সো তাৰ পিছত ডিপিএছপি যেতিয়া আমাৰ কনস্টিটিউয়েন্ট এসেম্বলি বহিলে আৰ্গুমেন্ট হল তো তাতেও কি হল আৰ্গুমেন্টত কি হল আৰ্টিকল 44 ৰ আন্ডাৰত আৰ্টিকল 44 ৰ আন্ডাৰত কি কৰা হল ইউসিসি ক অন্তৰ্ভুক্ত কৰা হল আৰু কোৱা হল যে ষ্টেটে যদি ইউসিসি ক ইমপ্লিমেন্ট কৰে তেতিয়া কি হ'ব থ্ৰু আউট এটা কি হ'ব ইউনিফৰ্মিটি আহিব থ্ৰু আউট দ্য টেৰিটৰি অফ ইণ্ডিয়া ঠিক আছে থ্ৰু আউট দ্য টেৰিটৰি অফ ইণ্ডিয়া এটা ইউনিফৰ্মিটি আমি দেখাইব পাম পাৰ্সনেল মেটাৰ্স বিলাকৰ ক্ষেত্ৰতো পাৰ্সনেল লজৰ ক্ষেত্ৰতো সো ইউসিসি ক ইমপ্লিমেন্ট কৰিব কাৰণে কি দিয়া হল ডাইৰেকশন দিয়া হল আৰু ইয়াক আৰ্টিকল 44 ত ইনক্লুড কৰা হল ঠিক আছে সো যদি কারেন্ট আমি স্ট্যাটাস চাও সিভিল লজ কি বিলাক থাকে সো হিন্দু যিবিলাক পার্সোনাল লজ আছে হিখিনি গুটেখিনি কোডিফাই কৰি দিয়া হৈছে এই এক্ট কেখনৰ থ্ৰোৰে ঠিক আছে হিন্দু ম্যাৰেজ এক্ট 1955 হিন্দু সাকসেশন এক্ট 1956 হিন্দু মাইনৰিটি এণ্ড গাৰ্জিয়ানশিপ এক্ট 1956 হিন্দু এডপশন এণ্ড মেইনটেনেন্স এক্ট 1956 ঠিক আছে আৰু লিগেল পাৰপাজৰ কাৰণে হিন্দু যেটো হিন্দু টার্মটো যেটো ইউজ কৰা হৈছে তাত কিন্তু শিখ জৈন বুদ্ধিষ্ট খিনিকো ইনক্লুড কৰা হ'ব ঠিক আছে তাৰ পিছত পার্সোনাল আৰু সিভিল লজ যদি মুসলিম পার্সোনাল ল খিনি চাও তেতিয়া মুসলিম পার্সোনাল ল শরিয়ত এপ্লিকেশন এক্ট 1937 দ্য ডিসলিউশন অফ মুসলিম ম্যারেজেস এক্ট 1939 এইখিনি কোডিফাই কৰি দিয়া হল খ্রিস্টিয়ান পার্সোনাল লজৰ কাৰণে ইন্ডিয়ান খ্রিস্টিয়ান ম্যারেজেস এক্ট 1872 Special Marriage Law, Special Marriage Act 1954 আৰু Guardians and Wards Act 1890 ঠিক আছে সো ইখিনি কৰা হল ওকে তাৰ পিছত এক্সেপশনস কিছুমানো দিয়া হৈছে আৰ্টিকল 371 ৰ আন্ডাৰত যিখিনি অসম নাগালেণ্ড মিজোৰাম মোৰ কাৰণে যিখিনি ফ্যামিলি ল থাকিব পাৰ্সোনাল লজ থাকিব হিখিনিত কিছুমান এক্সেপশন আমি ৰাখিব পাৰো why to preserve their unique regional and cultural identities okay so UCC currently Goa Uttarakhand only state hoy UCC jot implement hoy ase but other states including Assam also we are actively considering its implementation okay so ikhini kotha ami kom palu etia jodi ami saline features sao UCC er jodi saline features sao ki hoy first to ami likhibo paro equal rights for all thik ase UCC eliminates discrimination based on religion, caste, community, ensuring uniformity in civil laws. So civil laws or khetrot uniformity anibo boli koise. Thik ase? Ete Hindur mote jodi divorce hoy tate process to beleg hoy. Muslimor mote jodi divorce hoy tar process to beleg hoy. Beleg religionot beleg hoy. Thik ase? So jeneke polygamy আছে ঠিক আছে polygamy follow কৰা হয় তো তাৰে মতে লৰ মতে কি হয় হেতু কি নহয় so saline features যদি চাও আমি UCC that it equal rights for all ঠিক আছে UCC eliminates discrimination based on religion caste community ensuring uniformity in civil laws jibilak discrimination hoy ase ei laws bilak follow korate jibilak discrimination hoy ase religion or basis ot caste or basis ot ba community er basis ot jibilak discrimination hoy ase UCC he bilakot ki anibo eta uniformity ensure koribo he bilak eliminate koribo thik ase Scope applies to all citizens of Uttarakhand excluding scheduled tribe to respect their unique social and marital custom. Etia enekwa nohoy je UCC ekdom kiba UCC ahi gole amar ekdom kiba rights fundamental rights khonon hoy jabo ebilak nohoy amar main concern to as a society ba as a nagorik as a citizen amar main concern to hobo lage jibilak laws discriminatory hoy sorry jibilak laws discriminatory hoy derogatory hoy hebilak laws ki koribo lage jibilak law discriminatory hoy derogatory hoy hebilak laws ki koribo lage ami eliminate kori dibo lage ami gusai dibo lage right amar main concern to hetu jodi amar logot discrimination hoy ase jodi social injustice hoy ase tetia hebilak laws dorkar amar nai
ঠিক আছে সো দেয়াৰ ইজ অলৱেজ এ স্কোপ আছে যে আপোনালোকে সাপোজ যেতিয়া আনটাচেবিলিটিক যেতিয়া গুছোৱা হৈছিল তেতিয়া কি কৰা হৈছিল তেতিয়া থৰি না লেজিসলেটৰ বিলাকে যায় এজন মানুহক খুদি আছিল যে আনটাচেবিলিটি গুছাও আপোনাৰ ঠিকে আছে নে হবনে সব মিলিবনে নো সো তেনেকে দেয়াৰ ইজ এ স্কোপ আপোনালোকে যদি প্ৰিজাৰ্ভ কৰিব খুজিছে যেনেকৈ শিডিউল ট্ৰাইবৰ ইয়াতে উত্তৰাখণ্ডৰ এক্সাম্পলত যেতিয়া আমি শিডিউল ট্ৰাইবছখিনি আছে শিডিউল ট্ৰাইবছখিনিৰ কাৰণে আমি তাহাঁতৰ ইউনিক সোশিয়েল এণ্ড মেৰিটেল কাষ্টমবোৰ প্ৰিজাৰ্ভ কৰিবৰ কাৰণে কি কৰিব পাৰোঁ তাহাঁতক আমি এক্সক্লুড কৰি থৈ দিছোঁ ঠিক আছে তো স্কোপ আছে ৰাইট ডিজিটেল ইনিচিয়েটিভ এটা পোৰ্টেল খোলা হৈছে য'ত অনলাইন ৰেজিষ্ট্ৰেশ্যন কৰিব লাগিব মেৰিজৰ কাৰণে ডিভোৰ্চৰ কাৰণে আৰু ইভেন ফৰ লিভ ইন ৰিলেশ্যনশ্বিপৰ কাৰণেও তাত ৰেজিষ্ট্ৰেশ্যন কৰিব লাগিব ঠিক আছে কি এনাউন্সমেণ্ট উত্তৰাখণ্ডৰ চিফ মিনিষ্টাৰ কৈছে UCC as constitutional measure to ensure equality and address harmful practices like halala and iddat ঠিক আছে যিবিলাক হাৰ্মফুল প্ৰেক্টিসেস যেনেকৈ তালাক বুলি কোৱাৰ লগে লগে ডিভোৰ্স হৈ গ'ল সো এইটোতো বহুত বেছি কি হৈ আছে ইনজাস্টিস হৈ আছে ৰাইট সো সেই ওমেনজনৰ সেই মহিলাজনীৰ ওপৰত তাৰ কেনেকুৱা প্ৰভাৱ পৰিব আমি ল্যান্ডমাৰ্ক কেसेस কিছুমানো চাম ঠিক আছে So UCC does not interfere with cultural or religious marital rituals but যিবিলাক rituals আছে ritualsত UCC কি interfere নকৰে ঠিক আছে ritualত UCC কেতিয়াও interfere নকৰে okay so scope আছে right তো আমি যেনেকৈ আমি লটো বনাব খুজো তেনেকৈ আমি বনাব পাৰো but it should ensure social justice ঠিক আছে social justice ensure কৰিব লাগে discrimination হ'ব নালাগে আৰু derogatory হ'ব নালাগে ঠিক আছে derogatory হ'ব নালাগে ওকে বাট এই ৰিচুৱেল বিলাক ফলো কৰোতে যদি কিবা এনেকুৱা প্ৰবলেম এৰাইজ হয় কেস এৰাইজ হয় য'ত কি হয় মহিলা এজনীৰ বা যিকোনো মানুহ এজনৰ যদি কিবা লিগেলি যদি কিবা জাস্টিস পাবলগীয়া আছে তেতিয়া হলে কিন্তু তাতে এটা লয়ে ফলো হ'ব ঠিক আছে তাতে এটা লয়ে ফলো হ'ব তাতে মানুহজনক চাই থকা নহয় যে হিন্দু ম্যাৰেজ এক্টৰ আন্ডাৰত নিম নে মুসলিম ম্যাৰেজ এক্টৰ আন্ডাৰত নিম ওকে সো অবজেক্টিভ ইউসিসিৰ কি হয় হেতুৱে হয় যে লিগেল ইকুৱেলিটি আমি প্ৰভাইড কৰিব লাগে ঠিক আছে যে সিভিল লজৰ ক্ষেত্ৰত ডিসপেৰিটিজ হ'ব নালাগে সিভিল লজৰ ক্ষেত্ৰত এক্ৰছ অল দা কমিউনিটিজ কি থাকিব লাগে ইউনিফৰ্মিটি থাকিব লাগে লিগেলি ইকুৱেলিটি থাকিব লাগে প্ৰটেকশ্যন অফ ৰাইটস সেফগাৰ্ড ওমেন্স ৰাইটস এণ্ড পাৰ্সনেল ফ্ৰীডম ট্ৰান্সপাৰেন্সি এণ্ড একাউণ্টেবিলিটি আহিব যেতিয়া ডিজিটেলি ৰেজিষ্ট্ৰেশ্যন কৰিব লাগা হ'ব তেতিয়া কি হ'ব লাগিব ৰিলেশ্যনশ্বিপ বিলাক লিগেলি সিকিউৰ হৈ যাব ঠিক আছে লিগেলি সিকিউৰ হৈ যাব দেন এতিয়া যদি কিছুমান ল্যান্ডমাৰ্ক জাজমেন্ট আমি চাব যাও এটা কেস আছিল শাহবানু কেস 1985 এই শাহবানু কেসটোত শাহবানু যিগৰাকী মুসলিম মহিলা আছিল তেখেতৰ 40 ইয়াৰ্ছত আৰু আফটাৰ হেভিং 5 চিলড্ৰেন তেখেতৰ হাজবেণ্ডে তেখেতক কি দি দিছিলে ডিভোৰ্স দি দিছিলে আৰু যিটোৰ কাৰণে তেখেতে কোৰ্টত পেটিশন ফাইল কৰিছিলে কোৰ্টত এপিল কৰিছিলে যে মেইনটেনেন্সৰ কাৰণে তেখেতক কি দিব লাগিব পইচা দিব লাগিব আৰু যিটো এপিলৰ এগেইনষ্টত তেখেতৰ হাজবেণ্ডে নিদিও বুলি পিনে সেই এপিলটোৰ এগেইনষ্টত কি কৰা হৈছিলে সেই এপিলটো মানে কি কৰিছিলে এপিলৰ এগেইনষ্টত কৈছিলে তো কিছুমান যদি আমি কি সুপ্ৰিম কোৰ্ট জাজমেন্ট অন ইউনিফৰ্ম সিভিল কোড কিছুমান এনেকুৱা ফেমাস ল্যান্ডমাৰ্ক কেसेस আছে য'ত আমি দেখা পাও যে কিমান বেছি ইনজাস্টিস হৈছিল ঠিক আছে কিমান বেছি ইনজাস্টিস হৈছিল উমেনৰ লগত ওকে পাৰ্সনেল ম্যাটাৰ্স বিলাকত পাৰ্সনেল লজৰ ক্ষেত্ৰত আৰু কিয় ইউসিসি ইম্পৰ্টেন্ট হৈ যায় সেই কাৰণে ঠিক আছে এটা ফেমাস কেস আমি দেখা পাও শাহবানু কেস দ্যাট ইজ 1985 শাহবানু কেস 1985 এইটো এটা ল্যান্ডমাৰ্ক জাজমেন্ট বুলি এই কাৰণে কোৱা হয় বিকজ শাহবানু এগৰাকী মুসলিম মহিলা আছিলে তেখেতৰ 40 ইয়াৰ্ছত আফটাৰ হেভিং 5 চিলড্ৰেন তেখেতৰ হাজবেণ্ডে তেখেতক ডিভোৰ্স দি দিছিলে ঠিক আছে তেখেতৰ হাজবেণ্ডে তেখেতক ডিভোৰ্স দি দিছিলে আৰু তেখেতে তেতিয়া কি কৰিছিলে সেকশন 125 ঠিক আছে সিআৰপিসিৰ সেকশন 125 ৰ আন্ডাৰত
কি কৰিছিলে ৰাইট টু মেইনটেনেন্সৰ আন্ডাৰত মেইনটেনেন্স ক্লেইম কৰিছিলে ঠিক আছে মেইনটেনেন্স ক্লেইম কৰিছিলে ওকে মেইনটেনেন্স ক্লেইম কৰিছিলে আৰু মেইনটেনেন্স ক্লেইম কৰিছিলে বিকজ তেতিয়া আপোনালোকে বুজি পাব পাৰিছে যে তেতিয়া মহিলাগৰাকী তাত কেনেকুৱা ধৰণৰ এটা ইম্পেক্ট পৰিব যদি 40 বছৰ বয়সত যদি হাজবেণ্ড জনে যদি ডিভোৰ্স দি দিয়ে তেতিয়াতো ইকোনমিক এম্পাৱাৰমেণ্টটো মহিলাসকলৰ ইমান বেছি নাছিলে টোটেলি ডিপেন্ডেন্ট আছিলে হাজবেণ্ড জনৰ ওপৰত যদি ডিভোৰ্স দি দিয়ে তেতিয়াহ'লে তো মেইনটেনেন্স পাব লাগে সো সাবানুৱে কি কৰিছিলে মেইনটেনেন্স ক্লেইম কৰিছিলে আৰু তাৰ পিছত তেওঁৰ হাজবেণ্ডে সেই মেইনটেনেন্সৰ ক্লেইমটো এগেইনষ্টত কি কৰিছিলে আকৌ কোৰ্টত কেছ ফাইল কৰিছিলে ঠিক আছে কোৰ্টত কেছ ফাইল কৰিছিলে আৰু সুপ্ৰিম কোৰ্টে তেতিয়া 5 বেঞ্চৰ এখন জাজ কনস্টিটিউশনাল জাজ বহি পিনে 5 বেঞ্চৰ জাজমেন্ট এটা দিছিলে আৰু তাত কৈছিলে যে মেইনটেনেন্স পোৱাটো এটা কি হয় এটা ৰাইট হয় আৰু মেইনটেনেন্স পাব লাগে বুলি কৈছিলে আৰু তেতিয়া সুপ্ৰিম কোৰ্টে ইউচিচিৰ ওপৰতো এটা বিশেষ মন্তব্য দিছিলে যে ইউচিচি আহিলে এই যিবিলাক কনফ্লিক্টিং আইডিঅলজিজ আছে কনফ্লিক্টিং আইডিঅলজিজৰ ক্ষেত্ৰত আমি এটা ইউনিফৰ্মলি কি দিব পাৰিম ইউনিফৰ্মলি আমি ল এটা ইমপ্লিমেন্ট কৰিব পাৰিম বা ইউনিফৰ্মলি আমি এটা জাজমেন্ট দিব পাৰিম আমাৰ এই কনফ্লিক্টিং হেৰিবিলাক নাহিব যদি সব ধৰ্মৰ কাৰণে সব সেম হয় ঠিক আছে ইউচিচি সুপ্ৰিম কোৰ্টে কৈছিলে যে ইউচিচি নেশনেল ইন্টিগ্ৰেশনৰ কাম কৰিব একেলগে বান্ধি ৰাখিব যদি সব ধৰ্মৰ লগতে আমি এটা কমন ল যদি আমি পাৰ্সোনাল মেটাৰ্স বিলাকত ফলো কৰো এইবিলাক যিবিলাক ডিসক্ৰিমিনেশন হল যিবিলাক ডেৰোগেটৰি প্ৰেক্টিস হল ঠিক আছে সেইবিলাক নহব বুলি কৈছিলে ঠিক আছে সো তাৰ পিছত আকৌ মুসলিম ওমেন এক্ট আনি পিনে তেতিয়াৰ গভৰ্ণমেন্টে ৰাজীৱ গান্ধী গভৰ্ণমেন্টে কি কৰিছিলে 1986ত এটো কৈছিলে যে নাই সিআৰপিসিৰ আন্ডাৰত একো এনেকা মেইনটেনেন্সৰ ৰাইট পাব নোৱাৰে মানে ৰাইট এনেকুৱা নাই তো তেনেকে কেছটো চলিলে আৰু সুপ্ৰিম কোৰ্টে এট লাষ্ট ফেভাৰতে শুনালে যে মুসলিম ওমেনছ ৰাইট টু মেইনটেনেন্স ট্ৰেচিং দ্য নীড ফৰ ইউচিচি টু এনশ্যোৰ জেন্ডাৰ ইকুৱেলিটি স্পাৰ্কিং নেশনেল ডিবেট অন পাৰ্সোনেল লস তো এনেকুৱা বহুত বিলাক কেছ আহিছিলে আৰু ৰিসেন্টলি যদি আমি এটা কেছ চাও সায়াৰা বানো কেছ 2017ত যেটো ট্ৰিপল তালাক হয় তালাক বুলি কৈ দিয়াৰ লগে লগে যে ডিভোৰ্স হৈ যাব ঠিক আছে হেতুক আনকনস্টিটিউশনাল বুলি কলে marking a key step toward gender justice and strengthening the case for UCC so হেতুৰ এই কেছ বিলাকৰ পৰা আমি আকৌ গম পালো যে UCC কিমান বেছি প্ৰয়োজন হৈ আছে মই অকমান আগতেও কৈছিলো যে আমাৰ এজ এ সিটিজেন এজ এ মানে ৰেসপন্সিবল সিটিজেন আমাৰ এইটো এইম হ'ব লাগে যে সমাজত যিখিনি সোশ্যাল ইনজাস্টিস হৈ আছে মহিলাসকলৰ লগত যিখিনি ইনজাস্টিস হৈ আছে হিখিনি হ'ব না লাগে তাৰ কাৰণে যদি আমি ল বিলাকত কিবা ৰিফৰ্ম কৰিব লাগিব ঠিক আছে ৰিফৰ্ম কৰিব লাগে যদি আমি কৰিব লাগিব আৰু ইউচিচিত এনেকুৱা বিভিন্ন ধৰণৰ স্কোপো আছে যত আমি অকমান এক্সেপশন ৰাখি দিব পাৰো ঠিক আছে অকমান এক্সেপশন আমি ৰাখি দিব পাৰো যেনেকৈ উত্তৰাখণ্ডত এটা শিডিউল ট্ৰাইবস খিনিক এক্সক্লুড কৰা হৈছে যে শিডিউল ট্ৰাইব খিনিৰ মতে বেলেগকে আমি কি কৰিম লবোৰ ডিকোড কৰিম ওকে বাট ইমানখিনি ইনজাস্টিসটো হ'ব না লাগে কেতিয়াও ওকে সো এতিয়া যদি আমি আৰ্গুমেন্টস ইন ফেভাৰ অফ ইউনিফৰ্ম সিভিল কোড চাও যে কিয় আহিব লাগে ইউচিচি কিয় আহিব লাগে প্ৰথম কথাটো হল যে কনস্টিটিউশনাল ম্যান্ডেট যে আৰ্টিকল 44 ত ক্লিয়াৰলি ডিপিএসপি ডাইৰেক্ট কৰা হৈছে যে আপোনালোকে ইউচিচি ইমপ্লিমেন্ট কৰক ইউচিচি আমাক এখন কি দিব ইউচিচি আমাক এখন ওয়েলফেয়াৰ ষ্টেট দিব পাৰে যিমান বিলাক ডিসক্ৰিমিনেশন ঘটি আছে সমাজত মহিলাসকলৰ লগত যিবিলাক ইনজাস্টিস হৈ আছে তো তাৰে কাৰণে আমি যদি বেলেগ ৰিলিজিয়নৰ মতে বেলেগ ল ফলো কৰি থাকো তেতিয়া হলে এটা আমাৰ মাজতে ইন্টিগ্ৰেশনটো নোহোৱা হৈ যাব ঠিক আছে আমাৰ মাজতে ইন্টিগ্ৰেশনটো নোহোৱা হৈ যাব আৰু কিছুমান ডেৰোগেটৰি প্ৰেক্টিস ফলো হৈয়ে থাকিব যেটো ইট নিডস টু বি ষ্টপ আৰু হেতু কৰিব পাৰে হেতু কৰিব লাগে কৰিলে আমি এখন ওয়েলফেয়াৰ ষ্টেট পাম প্ৰথমটো হল আমাৰ কনস্টিটিউশনত মেনশন আছে বাট দেয়াৰ ইজ এন কি বুলি কয় দেয়াৰ ইজ এন এক্সেপশন নহয় যে এটা আমাৰ ইয়াতে উইকনেস হৈ গল কি এটো এটা আমাৰ ডিপিএসপি হৈ গল ঠিক আছে এটো এটা আমাৰ ডিপিএসপি হৈ গল বাট আমি যদি এনেকুৱা কিছুমান ইলজিক্যাল বা এনেকুৱা কিছুমান লজিক নোহোৱা যদি আমি মেটাৰত এতিয়াও আমি যদি ধৰি ৰাখি সেই ল বিলাকে ফলো কৰি থাকো তেতিয়া হলে আমি কিন্তু আগবাঢ়িব নোৱাৰিম আমি
টাইম আৰু ডেট আৰু সময় লৈ পিনে আমি আপ টু ডেট কৰিব লাগিব ঠিক আছে so ensures equality before law UCC will remove gender biased and discriminatory provision in personal laws benefiting women in matters like divorce inheritance custody ঠিক আছে ধৰক ইনহেৰিটেন্সৰ ক্ষেত্ৰটো ঠিক আছে ইনহেৰিটেন্সৰ ক্ষেত্ৰটো যে বেছি ভাগটো বেছিখিনি সম্পত্তিৰ ভাগ কোনে পাব পুৰুষখিনিয়ে পাব মানে মেল ৱাৰিছখিনিয়ে পাব ফিমেলখিনিয়ে কম পাব সো এইবিলাক অকমান আমাৰ কি ডিসক্ৰিমিনেশন হৈ আছে ৰাইট সো ওমেনখিনিৰ লগত ডিসক্ৰিমিনেশন হৈ আছে সো হেই সব কি কৰিব ইউসিসি এই সব বিলাক জেন্ডাৰ বায়াসনেস যিবিলাক হৈ আছে এই সব বিলাক কি কৰিব remove koribo okay promotes national integration by eliminating religious distinction in personal laws UCC foster a common identity and strengthen national unity UCC nationally unite koribo boli koise religion bilakor jibilak distinction ase no doubt every sob religion ke ami jehetu ekhon secular country hoy sob religionor proti ami amar ki ase amar respect ase right but hey religious practices bur follow koribo jaute kobat sage ami kisuman okoman derogatory practice etio follow kori ahi asu aru hei bilakoke remove korar kotha koise remove koribine national integration or kotha koise UCC ঠিক আছে so ei bilak arguments ami in favor of UCC dibo paru okay uphold secularism a common civil law alliance code alliance with India's secular principle by ensuring that laws are not dictated by religious doctrines ঠিক আছে so হেতুৱে বাৰে বাৰে কোৱা হৈছে যে religious doctrineৰ মতে আমি ফলো কৰি নাই যিবিলাক নিড হয় যিবিলাক এতিয়াৰ সময়ৰ নিড হয় হেতু আমি কৰিব লৈছো আৰু তাৰে কাৰণে আমাৰ যেটো প্ৰিয়াম্বলত যেটো লিখা আছে সেকুলাৰ প্ৰিন্সিপল ধৰ্ম নিৰপেক্ষ সেই প্ৰিন্সিপলটোক আমি ইয়াতে প্ৰমোট কৰি আছো simplifies the legal system uniform set of laws will reduce the judiciary's burden by preventing the need to interpret multiple personal laws for different communities ইয়াতে legal system to আমাৰ কিমান বেছি burden আছে আমি গম পাও so আমাৰ legal system to ko আমি এটা simplify কৰি দিছো যে সবৰে কাৰণে এটা common law হ'ব personal matters বিলাকত আমি এই law খিনিয়ে follow কৰিম so যেটো burden asile je different religious communities pora different ami interpret kori thakibo lagisile hetu komi jabo so jito judiciary burden ase hetu ko ami simplify kori asu kom kori asu thik ase reforms outdated laws existing personal laws are rooted in patriarchal tradition UCC can drive progressive legal reform as seen in the 2019 ban on instant triple talaq thik ase so ami dekha paisu etu eta progressive Supreme Court or judgment bilak jodi ami saw eta khub progressive judgment Supreme Court e dise jibilak ei practices bilak ki korise ei practices bilak jibilak outdated hoi goise hetu homat hetu soli asile thike ase but etiar jitu proyojon ami hei mote agbarhibo lagibo ঠিক আছে এগেইনষ্টত কি কোৱা হৈছে আমি ফেভাৰত চালো এগেইনষ্টত কোৱা হৈছে যে থ্ৰেট টু ৰিলিজিয়াছ ফ্ৰীডম UCC may undermine the rights of minority communities to follow their personal religious practices conflicting with Article 25 and Article 29 of Indian Constitution হেতুৱে প্ৰথম Article 25 আমাৰ ফান্ডামেন্টাল ৰাইট হৈ যায় 29 আমাৰ ফান্ডামেন্টাল ৰাইট হৈ যায় যে কালচাৰাল যিবিলাক ৰাইট আছে হেবিলাক আমি কি কৰিব পাৰো হেবিলাক আমি আমাৰ ফান্ডামেন্টাল রাইট হয় বা আর্টিকেল 25 ও আমাৰ ফান্ডামেন্টাল রাইট টু রিলিজিয়ন সো এগেইনষ্টত আমি রিলিজিয়াস ফ্রিডম খিনি আমাৰ কবাত গুছি যাব বুলি কি কৰা হৈছে ইয়াতে কোৱা হৈছে erosion of cultural diversity India's diverse tradition and custom could be disregarded under a uniform law potentially leading to social unrest so এটোৰ কাৰণে যিমানখিনি কন্ট্ৰোভাৰ্সি হৈ আছে বৰ্তমান বা হয় UCC লৈ এইবোৰ কাৰণতে হয় because India is very sensitive in terms of religion ঠিক আছে ধৰ্মৰ কাৰণে সদায় মানে ধৰ্ম বুলি যেটো ধৰ্ম টপিকটো আহিলে আমি খুব সব মানে এক্টিভ হৈ যাও যেটো হ'ব না লাগে তো হেতুৱে কৈছো এজ এ ৰেসপন্সিবল নাগৰিক এজ এ এডুকেটেড সিটিজেন অফ আওয়াৰ কান্ট্ৰি আমি এইটো চাব লাগে যে নো ডাউট আপোনালোকৰ জাৰে যি ধৰ্মৰ ফলো কৰিবৰ মন আপোনালোকে ফলো কৰক বাট কি হ'ব লাগে সোসাইটিৰ এখন সমাজৰ উন্নতিৰ কাৰণে আমি কি কৰিব লাগে আমি সদায় কি কৰিব লাগে আমি সদায় যদি সোশ্যাল ইনজাস্টিস হৈ আছে হেইবিলাক লজ আমি হেইবিলাক লজক আমি কি কৰিব লাগে গুছাব লাগে ঠিক আছে
So erosion of cultural diversity kotha hol, risk of potential misuse, critics fear UCC could be leveraged for political gains, possibly marginalizing minority communities and fueling communal tension. So etu bhoy kora ase jitu communal amar hoi thake no, communal tension soli thake because there are so many diversity. ঠিক আছে, ধৰ্মৰ নামত এইবিলাক কি হ'ব, সোসাইটি পোলাৰাইজ হৈ যাব বুলিও ভয় কৰা হৈছে ইউসিসি আহিলে। ঠিক আছে, communal tension arise হ'ব বুলি কৈছে। Legal and federal challenges given that personal laws fall under concurrent list, enforcing UCC may lead to dispute between center and state, complicating its implementation. So এইবিলাক যিবিলাক matter হয়, marriage, divorce, এই matter বিলাক আহে concurrent listor underত, আৰু concurrent listক আমি জানো ই center আৰু state দুয়োটাই ইয়াৰ ওপৰত laws বনাব পাৰে। ঠিক আছে, so আমি আকৌ দেখিছো যে center stateৰ মাজত যিবিলাক dispute হৈ থাকে, বিভিন্ন ক্ষেত্ৰত dispute হৈ থাকে, so UCC আহিলে যিহেতু এই সাবজেক্ট গিটা concurrent listত আছে, center stateৰ মাজত implement কৰাৰ সময়ত ই complication দিব বা complication arise হ'ব বুলি ইয়াতে কোৱা হৈছে। So আমি arguments favorত চালো, arguments againstতো চালো, এইগিটা landmark cases আছিল। way forward হেতুৱে কোৱা হৈছে dialogue and consultation, ইয়াতে কোৱা হৈছে যিমানখিনি stakeholder থাকিব এই গোটেইখিনি while implementing that law UCC আমি গোটেইখিনি stakeholderৰ লগত গোটেইখিনি legal expert, communities, religious communities, civil society organization, so গোটেইখিনি লগতে আমি কি কৰিব লাগে, এবাৰ আমি কনসালটেশন কৰিব লাগে, তেখেত সকলৰ ভিউ পইণ্ট কেনেকুৱা যে ইমপ্লিমেন্ট আমি কৰিম নে নাই, বা ইমপ্লিমেন্ট কৰিলে আমাৰ কি কি প্ৰবলেম এৰাইজ হ'ব পাৰে, বা আমি কৰিব লাগে নে নাই, এই গোটেইখিনি কনসাল্ট কৰিব দিছে, যেটো আমি এটা ধুনিয়াকে আমি স্মুথ ইমপ্লিমেন্টেশন এটা তাৰ পিছত এনশিওর আমি কৰিব পাৰিম যদি আমি গোটেইখিনি ষ্টেক হোল্ডাৰৰ লগত কথা পাতি লওঁ বা ডিসকাশন এটা কৰি লওঁ, নট জাস্ট একদম আহি পিনে বোলে ইমপ্লিমেন্ট কৰি দিছো তেনেকুৱা হ'ব নালাগে, আমি সবৰে ভিউ পইণ্ট ল'ব লাগে। ঠিক আছে, তাৰ পিছত আমি পাব্লিক এডুকেশন, conducting public education campaigns to inform the public about the potential benefits of the bill can help build consensus and garner support for its implementation. So আমি এটা পাবলিকলি এৱাৰনেস এটা কৰিব লাগে যে ইউসিসি সাধাৰণ জনতা এজনে নাজানিবও পাৰে যে একদম ইউসিসি কি হয়। সো there is always some speculation যে ইউসিসি আহিলে আমাৰ একদম ফান্ডামেন্টাল ৰাইট কিবা হৈ যাব, খনন হৈ যাব, তেনেকুৱা কথা নহয়। হোৱাট ইট ইজ একচুৱেলি আমি জানিব লাগে, আৰু তাৰ কাৰণে আমি পাব্লিক এৱাৰনেছৰ কিছুমান কেম্পেইনো আমি ষ্টাৰ্ট কৰিব পাৰো, য'ত পাব্লিকক আমি জনাব পাৰো যে এই বিলখন আহাৰ ফলত কি হ'ব গৈ আছে বা কেনেকৈ আমি আগবাঢ়িম, কেনেকৈ আমি ইয়াক ইমপ্লিমেন্ট কৰিম, ইয়াৰ ফলত তেখেতসকলৰ কি লাভ হ'ব পাৰে, এই গোটেইখিনি যদি লৈ আমি এটা পাব্লিক এৱাৰনেছ কৰোঁ তেতিয়া হ'লেও কিন্তু ইয়াক আমি স্মুথলি ইমপ্লিমেন্ট কৰিব পাৰিম। ইনক্লুসিভিটি, the success of Uttarakhand UCC will depend on its ability to strike a balance between promoting uniformity in personal laws and respecting the diverse cultural and religious identities of its pluralistic society. এটি আমি দেখা পাম যে যদি উত্তৰাখণ্ডৰ ইউসিসি যেটো ইমপ্লিমেন্ট হল তাৰে ফলত যদি আমি এটা ব্যালেন্স এখন সোসাইটি দেখা পাও, তেতিয়া হলে গম পাম যে আমি আমি কি কৰিব পাৰো, আমি by respecting the diverse cultural and religious identities also আমি UCC implement কৰিব পাৰো। ঠিক আছে, তাৰপিছত monitoring and evaluation, as and when UCC is implemented, a mechanism should be established for monitoring its implementation and evaluating its impact on society. This would help make necessary adjustment and smoothen the process of its implementation. ঠিক আছে, UCC implement কৰাৰ পিছত বা কৰিব গলে আমাৰ এটা মেকানিজম সেট কৰিব লাগে য'ত আমি এইটো এনশিওর কৰো যে ইমপ্লিমেন্টেশন হোৱাৰ ফলত ইম্প্যাক্ট কি পৰিছে, সোসাইটিত ইম্প্যাক্ট কি পৰিছে, হেইটো যাতে আমি মনিটৰ কৰি থাকো। ঠিক আছে, এনেকুৱা হ'ব নালাগে যে ইউসিসি আহাৰ পিছত একদম কমিউনাল ভায়োলেন্স হৈ গ'ল, একদম ৰায়টস হৈ গ'ল, দাঙ্গা হৈ গ'ল, ঠায়ে ঠায়ে একদম বহুত আনৰেষ্ট হৈ গ'ল, সোসাইটি বোলে আনৰেষ্ট হৈ গ'ল, তেনেকুৱাটো আমি হ'ব দিব নোৱাৰো। তেনেকুৱা হ'লে আমি ইউসিসিক ইমপ্লিমেন্টে কৰিব দিব নোৱাৰো, বিকজ আমাৰ মেইন এইমটো হ'ল যে সোসাইটিক আমি এটা progressive আৰু পজিটিভ ইম্প্যাক্ট পেলোৱাটো। ঠিক আছে, পজিটিভ আৰু progressive ইম্প্যাক্ট এটা পেলাব লাগে। সো তাৰে কাৰণে আমি এটা মনিটৰিং এণ্ড ইভালুৱেশ্যন mechanism eta rakhibo lage. Political leaders must demonstrate leadership and strong will to navigate through the complexities and challenges associated with its implementation of the bill.
ঠিক আছে সো পলিটিক্যাল লিডার্স খিনি যিখিনি পলিটিক্যাল লিডার্স আমাৰ হ'ব তেখেতসকলৰ এটা এক্টিভ ৰোল আৰু এটা ষ্ট্ৰং ৰোল লিডাৰশ্বিপ ৰোল আমি দেখিব লাগিব যে দেখিলে আমাৰ ইয়াতে স্মুথ ইমপ্লিমেন্টেশন হ'ব তেখেতসকলে ক'ব লাগিব যে কমপ্লেক্সিটিজখিনি বুজাই দিব লাগিব জনসাধাৰণক যে এইখন একচুয়ালি এইটো হয় এইটোৰ কাৰণে এইটো কৰা হৈছে ঠিক আছে যে একচুয়ালি যিখিনি ডিসক্ৰিমিনেশন হয় ডেৰোগেটৰি প্ৰেক্টিস হয় সোশিয়াল ইনজাস্টিস হয় হিখিনি ৰখাবৰ কাৰণেহে আমি ইয়াক ইমপ্লিমেন্ট কৰিছো ঠিক আছে so Uttarakhand government on Monday became the second Indian state in the country first to do so in independent India ঠিক আছে so এইটো আমি চালু okay so এটা ইয়াতে prelims question দিয়া হৈছে Consider the following statement regarding uniform civil code implemented in Uttarakhand. It applies to all people of Uttarakhand including scheduled tribe. It standardizes personal laws related to marriage, divorce and property. It mandates online registration of marriages, divorces and live-in relationship. Yate apunaloke sabo pare applies to all people of Uttarakhand including the scheduled tribe. Eto wrong statement karon scheduled tribe ok exclude kora hoise. Thik ase baki duta statement correct. So 2 and 3 only right answer hobo ito UPSC mains 2019 or question what do you understand by uniform civil code examine its relevance for a secular country like India and challenges in its implementation ei gutei answer to apnaloke practice question hisabe bebohar koribo pare apnaloke likhi sabo pare because ei video tut gutei khini kotha koa hoise je ahile I kiyo ahibo lage ahile yar ki positive impact amar society dekhibo pam ki negative impact ami society dekhibo pau Constitution of Article 44 of DPSP ya koa hoise je mane ensure koribo lage state je uniform civil code ahok landmark judgment kisuman ami dekhibo pau jar karone UCC er implementation UCC anato ako okoman besi proyojoniyo hoi pore right so gutei khini kotha gutei khini bostu yate ami ei session tut aji discussion korilu so I hope apnaloke video tu bhal paise hekhot eitue hobo amar aspirant tor falor pora ba ami examor falor pora ami eitue kobo lagibo je যদিও আমি কিছুমান ফান্ডামেন্টাল রাইটসৰ ক্ষেত্ৰতে হওক বা কমিউনাল টেনশন বা কমিউনাল ভায়োলেন্স দেখিব পাৰো ইউসিসি ইমপ্লিমেন্ট হলে বাট পজিটিভ সাইডটো যদি আমি চাও এখন প্রগ্রেসিভ সোসাইটিৰ কাৰণে আমি কিছুমান ডিসক্ৰিমিনেটৰি কিছুমান ডেৰোগেটৰি প্ৰেক্টিসেস আমি এবলিশ কৰি দিব লাগিব আৰু দেয়াৰ ইজ অলৱেজ এ স্কোপ ইউসিসি যেটো আমি অকমান ইফাল হিফাল কৰি পিনে আমি কি কৰিব পাৰো যেনে উত্তৰাখণ্ডত কি কৰা হল শিডিউল ট্ৰাইব খিনিক এক্সক্লুড কৰি দিয়া হল এই বিলখনৰ পৰা তো তেনেকে আমি কি কৰিব পাৰো তেনেকে আমি জেন্ডাৰ ইকুৱেলিটি সোশিয়াল জাস্টিস এনশিওর কৰিব পাৰো ঠিক আছে সো গুটেইখিনি বস্তু আপোনালোকে এটা নিউট্ৰেল ভিউ পইণ্টৰে চাব ট্ৰাই কৰিব এক্সামৰ পইণ্ট অফ ভিউৰে চাব ট্ৰাই কৰিব আৰু আই হোপ আপোনালোকে ভিডিওটো ভাল পাইছে ধন্যবাদ